Moscow Swagotom Jonai, so Pony says Druto Hongbad. Karimganj Bwari, Dari Hope, Rihonko Hotia, Chilakonar, Jobainpur Gant Hongkorito, Rihonko Hotek and Donihoto Mohilagaraki, Joba Begum, Sami Puriel Hotek or Rubitu, Karuki Gaptakor, Mohilagaraki, Sami Abdul Sohido. Dumduman Rihonko Hotek and Dokori Suri Rubitu Kote, Jonak, Moria Moria, and Rihonko Pabi Hotia, Dumduma, Tipuk Sabagisat, Ekotona, Nihoto Lukjon, Lochmon Gurung, Aroki, Jalato Pitu to Hotekari, Podum Katuar. Morana Nikristo Manohikotar Boli Dugoraki Satri, Hamajik Matamot, Satri Dugorakir photo, upload Kuri, Oslil, Prasar, Solace, Vivahita Lompote, Obituk to Lompot to Guahati, Abbas Khan, Yabisari Arokir, Hornap on the Hose Book to Bugipuria. Rohar Rontoli, Draspotate, Mohila, John Nijato, and Aroki, Jalo Dui Lompot, Rito, Janmoni Nat, Aru, Dulal Nat, Mohila Goraki, Kuskari, Kotokabosate, Biker Hadui Lompote, Solace, Nirjaton, Durek Hor, Rohar, Jorabari Alikusi. Mongaigar, Koswaga, Bhankar, Kanda, Borjarat, Jubok Jubotik, Atihajo Solale, Dusto Sokroi, Dui Jubok Jubotik, Borjarat, Bolapur Bok Pape, Ulonga Kuri Prostokurile, video Anki, Ulonga video Prostokuri, Dui Jubok Jubotik, Blackmail, Lud, Honni Dile, video viral Kuri, dear Pabuki. Dribitor Dolter Birte, Jono, Nirjaton, Rugurta, Obijukotan, Hunderbot, Kebazan, Obijuk, Takatokuri, Aroki, Pas of Pijuk, Takatokuri, Aroki, Marathon, Jera, Dita Biras Rafa, or of a Bill to Sanit Rafa, or of a Summit, Hevos Sarkar, Dalim Bormon, Aru Jiren Sarkar. Pronigutamor, Kahori Gant, Hit and Runner Pankor, Kotona, Dropiki Jatriba, Hit Tempo, Mohotia, Ejona, Tempo Hone Pry, Ekilometer, Batsusura, and Isa Lujana, Hongkojana, Kobosa, Siki Chadina, Hotonitul, Boranamor, Lukoraki, Polatok, Salakor, Hontana, Aroki Rubija. Mahanaguri Haukusi Pura Nirdeka Koraki Luke, Nirdikwa, Luke John Hirano Kumar Mohanto Honibara Purai, Kunukha Borna, Hotona Hondor, Bukistana, Zahadaki Kurisapuria Luke. College of Dekar Pahara, the Hot of Kormosari, Silapotra College of Sanchelo Kotona, College Conor Dekar, Doctor Locky Nat, Pigur Birute, Prahara Rubiju, Hongkotana Kobosta, Siki Chadin, Modhu Sahunamor Sotuta Borkorostai Kormosari, Hotona Hondor Badrujuana Kunubusor. Gulagha Jilar, Morangi Mozar. Luroki Hatot Bankor Pot Durkotona, Dukon Biker Mukamuki Hongkor, Durkotona Gurta Beahoto, Dujon Biker, Ruki Kotona Solid, Bulaka, Jan Bahon, Aroki Dolopositu, Aroki, Udhakorile, Akaprop the Dujonake, Siki Chalole, Prenon Kore. Jaspurar, Gutlunga, Pot Durkotona, Nyonton Hira, Solonto Trakot Kunda, Tibrabiki Tata, Nexon Bahonor, Durkotona Kotomopi Pran, Rikapuri, Dui Bahonor, Arohira Hoto Dujon, Chubok, Jaspur Medical College Hospital of Siki Chadin. Doboka, Beloguri. Nepali Huti, M. E. Schooler, Kihur Satroni Huzok, Louis Anchella, Kihur Satrojan, Dilla Hussein, Honibare Puar Pagot, Vidal Lulajor, Pisarepura, Nirdek Hose, Doboka, Rukitana, as a Harpuktobuki, Porialor. Poirajot, Kampuri Bologo, Hontanin, Tabora, Borhula, Rajon, Jubok, Hontanin, Jubokjan, Luhitunwal, Urizar Kotok Station on Nirdisto Hose, Punura made Nis Grihopra, Kormahutra, Antropodically, Ulago Sele, Borhula, Roki Gurton, Idiot Kuf, Porialor. Honda Bir অভিযোগতে জুরি আর দুই তথাকথিত সাংবাদিকক আটক করা হয়েছে ধৃত সাদ্দাম হোসেন আর খাইরুল ইসলাম আবু শামা নামৰ এজন ব্যক্তি রেজাহৰৰ ভিত্তিত দুয়োজনকে আটক কৰিছে জুরি আৰক্ষীয়ে আবু শামাৰ বিৰুদ্ধে ব্যক্তিগত চৰিত্ৰ হননৰ বাতৰি প্ৰকাশৰ দাবী কৰিছিল ধন ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলত দালাল ৰাসলে নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত পৰিছে সঞ্চালকৰ অডিঅ' ক্লিপ ব্যক্তিগত ল্যাবৰেটৰীৰ মালিকৰ হৈতে দালালৰ কমিশনৰ অংক হসা প্ৰমাণিত হোৱাৰ পথত ডিব্ৰুগড় জিলা বিজেপিৰ সভাপতিৰ অভিযোগ পশ্চিম কার্বি আংলঙত বন্য হস্তীৰ আক্ৰমণত নিহত এগৰাকী লোক নিহত লোকজন ৰামজি চৌহান হাৱাইপুৰ বজাৰৰ পৰা ঘৰলৈ উভতাৰ বাটতে বন্য হস্তীৰ আক্ৰমণৰ সন্মুখীন হৈছিল ঘটনাৰ পিছতে বন বিভাগৰ নিষ্ক্ৰিয় ভূমিকা লৈ তীব্ৰ খুব স্থানীয় লোকৰ মহানগৰী ডিপৰ মিলৰ সমীপৰ বন্য হস্তীৰ তাত আতংক কেমেৰা বন্দী হৈছে পোৱালিহহ হাতীৰ জাকৰে ৰাজপথ পাৰ হোৱাৰ দৃশ্য প্ৰায়ে হাতী উলাই হে স্থানত স্থানীয় লোক আৰু বন বিভাগৰ লোকে হাতীৰ জাকটো খেদি পঠিয়া খাদ্যৰ সন্ধানত ডিপৰ মিললৈ নামে হাতীৰ জাক আমিনগাঁও ঔষধৰ অবৈধ বেহাৰ বিৰুদ্ধে অভিযান কামৰূপ জিলাৰ ঔষধ পৰিদৰ্শক বৰ্ণালী হাজৰিকাৰ নেতৃত্বত এটা দলৰ অতৰ্কিত অভিযান অভিযানকাৰী দল দলটোৱে সিল কৰিছে দুখনকৈ ফাৰ্মাচী আমিনগাঁও জয়গুৰিৰ তোলাৰাম বাফনা ফাৰ্মিক চিকিৎসালয়ৰ সন্মুখত থকা একাংশ অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে চলিল অভিযান তামুলপুৰ জিলা গোৰেছৰৰ সেনিগাঁৱত ভালুকৰ হাঙিত পৰিণত হৈছে জলসিঞ্চন বিভাগৰ পানী যোগান প্রকল্প 4 বছৰৰ কাৰ্যক্ষম হৈ নুঠিল 26 লাখ টকীয়া সোলাৰ পাম্প মেচিন পানীৰ অভাৱত কঠিয়া হিচিব পৰা নাই তিনিখন গাঁৱৰ খেতিয়কে হাবি জংঘলে আৱৰি ধৰিছে গোটেই প্রকল্প 2023-24 পৰ্যটন বৰ্ষই কাজিৰঙা ভংগ কৰিছে পূৰ্বৰ সকলো অভিলেখ চলিত পৰ্যটন বৰ্ষত বৰ্তমানলৈকে 327,493 গৰাকী পৰ্যটকে দৰ্শন কৰিছে কাজিৰঙা ইয়াৰে বিদেশী পৰ্যটকৰ সংখ্যা 30,919 জন এতিয়ালৈকে সংগ্ৰহ হৈছে 8.8 কোটি টকাৰ ৰাজহ Suranko Guru Horbrah, Korar Biru Dekhetri Aroki Brihot Obijan, Arobijan of the Dukhan Go Party Bolero Maxi Maxo Pickup Bahon, Max Pickup Bahon, Bahon Konopra Jobdo, Posistako Guru Aroki Jalatini Horbrakari, Twitter Girwar, Sohidul Islam, Hafizur Rahman, or Mustafizur Rahman.
ধুবুরী বিলাসীপাড়া দুর্ঘটনাগ্রস্ত সুরং গরু কঢ়িওয়া বলেরো বাহন মারুতি ভানেরে সংঘর্ষ ঘটিল গরু চুরার বাহনখনের দুর্ঘটনাত গুরুতরভাবে আঘাতপ্রাপ্ত মারুতি ভানখনের চালকর দুই আরোহী আহত লোক দুজন শালকোচর মৃদুল রয় আর নিপন চৌধুরী আরক্ষী থানালে লো আনে দুইখন বাহন কাজিরঙ্গাত 31 মে 2023-24 পর্যটন বর্ষর সামরণি পড়ব। ইতিমধ্যে 1 মে কাজিরঙ্গাত বন্ধ হয়ে পড়েছে। পর্যটকের আকর্ষণের অন্যতম কেন্দ্রবিন্দু হাতী সাফারি বিগত বর্ষর 15 অক্টোবর মুক্তি হয়েছিল। বিশ্ববিখ্যাত কাজিরঙ্গা দেশি বিদেশি পর্যটকের বাবে বন্ধ হব বিশ্ব ঐতিহ্যক্ষেত্র কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের দুয়ার। শিলচর হিট এন্ড রান কাণ্ডক লো উত্তেজনা, তীব্রবেগী বুলডোজারের খুন্দাত 5 বছরীয়া শিশুর মৃত্যু ঘটিছে। নুরুল হুদা নামের শিশুটির মৃত্যুক লো উত্তপ্ত পরিস্থিতি, পলাতক চালকক খেদি খেদি করাত করলে স্থানীয় লোকে। 37 নম্বর রাষ্ট্রীয় ঘাইপথের উজান তারাপুরত ভয়ঙ্কর দুর্ঘটনা। তেজপুরত মহাভৈরবত ভয়ঙ্কর অগ্নিকাণ্ড, মহাভৈরব সেন্টারত থাকা 4খনকৈ দোকানত লাগিল জুই, আর সম্পূর্ণরূপে ভস্মীভূত 3খনকৈ দোকান ভস্মীভূত হয়েছে। পান তামোলর স্টেশনারি দোকানও অগ্নি নির্বাপক বাহিনীয়ে জুই নুমুয়ায়। গুহী মহানগরীর উন্নয়নের ফোপলা স্বরূপ ওলাই পড়েছে। বারিষার আগমনের লগে বুকু কপিছে মহানগরীর কেবাটাও অঞ্চলের বাসিন্দা। কৃত্রিম বানে চলাফলা খুব আছে অনিলনগর নবীনগরের চানমারী বামুনি মৈদামর রাইজক। উড়ান সেতু নির্মাণের কাম চলি থাকার সৃষ্টি হয়েছে অধিক অসুবিধার। গহপুরত বন্যহস্তির উপদ্রব, নিশা হলে বন্যহস্তির উপদ্রব চলে। গহপুরের দীপরা বরুয়া পথারের দাসপাড়া গাঁত কাজিরঙ্গা হস্ত সংযোজনের দিকের ওলাই অহা 20-25টা হাতির জাকে নিদ্রাহরণ করে। গাঁওবাসীর বন্যহস্তিয়ে ভাঙি লণ্ডভণ্ড করেছে, ঘর দ্বার নষ্ট করেছে কৃষি শস্য। ডবকাত রাষ্ট্রীয় ঘাইপথের দুরবস্থায় এজাক বরষুণ দিলে পুখুরী সদৃশ হয়ে পড়ে ডবকা রাষ্ট্রীয় ঘাইপথের এসবিআর বাইপাস পথসুয়ারে দুরবস্থার বাবে সঘনায় সংঘটিত হয়েছে দুর্ঘটনা। কাণসার নাই কিন্তু সংশ্লিষ্ট কর্তৃপক্ষের। কলিয়াবরত বন ধ্বংসের বিরুদ্ধে রাইজে নামিছে প্রতিবাদত। কলিয়াবর উলুয়নীত অবাধ বন ধ্বংসযজ্ঞের বিরুদ্ধে ওলাই আছে রাইজ। কাটি তহিলং করেছে শ্মশান আর সাপ্তাহিক বজার। চৌহদের 100-150 বছরীয়া গছবর উলুয়নী আরক্ষী থানাত এজাহার দিছে রাইজে। দরং জেলার যক্ষ্মা রোগীর মাজত হাহাকার সমগ্র রাজ্যের লগতে ডটসর ঔষধের নাটনি ঘটিছে। দরং জেলার যক্ষ্মা কেন্দ্রতো সরকারে বিনামূল্যক ঔষধ যোগান ধরা যক্ষ্মা রোগীর ঔষধের নাটনিয়ে এতে হাহাকার অবস্থার সৃষ্টি করেছে রোগীর মাজত। বাক্সার প্রশাসনত পরিণত জল জীবন আঁচনি মিশন অটুপি এটুপি পানির হাহাকার করবলগিয়া হয়েছে কলবাড়ির রাইজে। অঞ্চলটির জনস্বাস্থ্য কারিকরী বিভাগে কিছু বছর পূর্বে স্থাপন করেছিল পানি যোগান আঁচনি, কিন্তু জল জীবনের মিশনের কামর পূর্বর পানি যোগান আঁচনির পাইপসমূহ ভাঙি পেলাত জলসংকটত ভুগিছে অঞ্চলবাসী। অসমারক্ষীর প্রাক্তন ফুটবল খেলুয়ে মমিন বরদলৈর দেহাবসান, দীর্ঘদিন ধরে শারীরিক অসুস্থতা ভুগি আছিল মমিন বরদলৈ। আর মরিগাঁওর নিজ বাসগৃহতে 75 বছর বয়সের দেহাবসান ঘটিল প্রাক্তন ফুটবলারগীর। গুহীর আই পি এলর জ্বর, বর্ষাপাড়াত আই পি এলর দ্বিতীয়খন খেলক লৈ ব্যাপক উৎসাহ। দ্বিতীয়খন খেল রাজস্থান রয়্যালস বনাম কলকাতা নাইট রাইডার্সের মাজত। দ্বিতীয় শীর্ষস্থানত অক্ষুণ্ণ থাকিবলৈ বর্ষাপাড়াত শীর্ষস্থানত থকা কলকাতা নাইট রাইডার্সের বিরুদ্ধে রাজস্থানের যুঁজ। গুহীলৈ সুপারস্টার শাহরুখ খান আর অভিনেত্রী জুহি চাওলা, কে কে আর শতাধিকার শাহরুখ খান আর জুহি চাওলার বর্ষাপাড়াত সাজু। অত্যাধুনিক বক্স অতিথি হিসাবে উপস্থিত থাকবে বিসিসিআইর মুরব্বী রজার বিন্নি আর সচিব জয় শাহ। আজির খেলর ধারাভাষ্যকার নবজোত সিং সিদ্ধু আর রিকি পন্টিং। আই পি এলত ক্রমাত উজ্জ্বলিছে অসমন্তন রিয়ান পরাগ। চলিত সিজনত রাজস্থান রয়্যালসের হয়ে দুর্দান্ত ফর্মত নরূপত আত্মপ্রকাশ রিয়ান পরাগর। আই পি এলর বিগত 5টা সিজনত 600 রান সংগ্রহ করা রিয়ানে চলিত সিজনত 13খন খেলতে লাভ করেছে, সংগ্রহ করেছে 531 রান। আই পি এলক লো মহানগরীর নতুন পথ নির্দেশনা, বিয়লি 3:30 বজাৰ রাষ্ট্রীয় ঘাইপথত আর বর্ষাপাড়ার সমীপর সকল পথতে নিষিদ্ধ বাণিজ্যিক বাহনের চলাচল, কেবল জরুরীকালীন বাহনের ক্ষেত্র মুক্তি থাকবে পথ। সন্ধ্যা 7:30 বজাত আরম্ভ হব খেল, বিয়লি 4:30 বজাত খুলি দিয়া হব স্টেডিয়ামের 7খন গেট। 3,500 গাড়ী পার্কিংয়ের সুবিধা করা হয়েছে চম্পাবতী খেলপথার, দাতালপাড়া লুটুমা ফিল্ড, রোলিং মিল ফিল্ডর লগতে নির্ধারিত স্থানত গাড়ি রাখিব পারিব। মোবাইল ফোন আর মানি পার্সর বাহিরে দর্শকে একো সামগ্রী নিবলৈ নোৱাৰিব স্টেডিয়ামের ভিতরলৈ। ইতিমধ্যে প্লে অফত স্থান নিশ্চিত করেছে রাজস্থান রয়্যালস আর কে কে আর। 19 পয়েন্টের সঙ্গে তালিকার শীর্ষস্থানত আছে কলকাতা নাইট রাইডার্স, আর 16 পয়েন্টের সঙ্গে তালিকার দ্বিতীয় স্থানত রাজস্থান রয়্যালস। স্থান দখলের দেওবার ম্যাচখন অতি গুরুত্বপূর্ণ রাজস্থানের। 13খন খেলত রাজস্থান রয়্যালসে 8খনত জয়লাভ করার বিপরীতে পরাজিত হয়েছে মুঠ 5খনত। ইপিনে 13খন ম্যাচ খেলা কলকাতা নাইট রাইডার্সে 9খন খেলত জয়লাভ করেছে। আনহাতে কলকাতা নাইট রাইডার্স রাজস্থান রয়্যালসের প্লে অফর যোগ্যতা অর্জন করেছে সানরাইজার্স হায়দ্রাবাদে। 21 মে প্রথমখন প্লে অফ ম্যাচ খেলিব কলকাতা নাইট রাইডার্সে, কিন্তু এটা চূড়ান্ত হওয়া নাই কলকাতার লগতে কোনে খেলিব প্লে অফ খেল। 22 মে দ্বিতীয়খন আর 24 মেত অনুষ্ঠিত হব তৃতীয়খন প্লে অফ ম্যাচ, আর 26 মেত অনুষ্ঠিত হব চলিত আই পি এলর ফাইনাল ম্যাচখন। আই পি এলর প্লে অফত প্রবেশ করলে রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরুয়ে চেন্নাই সুপার কিংসের বিরুদ্ধে। আর সি বিয়ে 27 রানের জয়লাভ করে, ক্রমাগত 6খন ম্যাচত জয়লাভের জড়িয়ে টপ 4 প্রবেশ করেছে আর সি বিয়ে। একে সময়তে প্লে অফর বাহির হল কিন্তু 5 বারের চ্যাম্পিয়ন সি এস কে। ছত্তিশগড় রায়পুরত অনুষ্ঠিত হওয়া রাষ্ট্রীয় পর্যায়ের সমরকলা প্রতিযোগিতা শিবসাগরের ভাগ্যলক্ষ্মী দাসে স্বর্ণ পদক বুটলিবলে সক্ষম হয়েছে। পদক লাভের পিছতে গৃহচরত উপস্থিত হওয়ার ভাগ্যলক্ষ্মীক রাইজে উষ্ম আদরণি জানায়।
কাশ্মীরৰ নিহত বিজেপি নেতালৈ শ্ৰদ্ধাঞ্জলি শোপিয়ানত বিজেপি নেতা তথা আহমেদ শেখৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান শনিবাৰে শোপিয়ানৰ হিৰপোৰাত সন্ত্ৰাসবাদীয়ে গুলীচালনা কৰি হত্যা কৰিছিলে বিজেপি নেতাগৰাকীক স্বাতী মালিৱালৰ কাণ্ডই জোকাৰিছে সমগ্ৰ দিল্লী বিজেপিৰ মুখ্য কাৰ্যালয়লৈ আপৰ সমদল প্ৰতিবাদী সমদলত দিল্লীৰ মুখ্য মন্ত্ৰী অৰবিন্দ কেজৰিৱালকে ধৰি বহু সংখ্যক নেতাকৰ্মীয়ে অংশগ্ৰহণ কৰে বিভা কুমাৰৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে আপৰ এই প্ৰতিবাদী কাৰ্যসূচী স্বাতি মালিৱাল কাণ্ডত বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে অৰবিন্দ কেজৰিৱাল স্বাতিয়ে বিজেপিৰে মিলি আম আদমী পাৰ্টীৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰাৰ অভিযোগ আনিছে দলটোৱে আম আদমী পাৰ্টীৰ প্ৰতিবাদৰ বাবে দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ৰ বাহিৰত বৃদ্ধি কৰা হৈছে নিৰাপত্তাও মণিপুৰত ফেশ্বন ডিজাইনাৰক গুলীয়া হত্যা কৰিছে উগ্ৰপন্থীয়ে নিহত মেকআপ আৰ্টিষ্ট তথা ফেশ্বন ডিজাইনাৰ লাইষ্ট্ৰম কুমাৰজিত মণিপুৰৰ ইউ এন এল এফ নামৰ উগ্ৰপন্থী সংগঠনটোৱে গুলীয়া হত্যা কৰিছে লাইষ্ট্ৰমক আৰু তৃতীয় লিংগৰ কুমাৰজিতৰ ইম্ফলত এখন স্পা পাৰ্লাৰ আছিল কিৰ্গিস্তানৰ পৰা সুকলমে উভতিছে পাকিস্তানৰ 180গৰাকী ছাত্ৰ ছাত্ৰীৰ বিশেষ বিমানযোগে লাহৰ বিমানবন্দৰত নিৰাপদে অৱতৰণ কৰিলে শিক্ষাৰ্থীৰ দলটোৱে বিমানবন্দৰৰ ছাত্ৰ ছাত্ৰীসকলক আদৰণি সোমবাৰে দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 6খন ৰাজ্য 2 কেন্দ্ৰীয় শাসিত অঞ্চলৰ 49টা সমষ্টিত ভোটযুদ্ধ 49টা সমষ্টিত নিৰ্ণয় হ'ব 695গৰাকী প্ৰাৰ্থীৰ ভাগ্য ভোটযুদ্ধত নামিছে 82গৰাকী মহিলা প্ৰাৰ্থী পঞ্চম পৰ্যায়ৰ ভোটযুদ্ধৰ বাবে সাজু ৰাজনৈতিক ৰথী মহাৰথী ভাগ্য নিৰ্ধাৰণ হ'ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং কংগ্ৰেছ নেতা ৰাহুল গান্ধী কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ লগতে আন বহুকেইগৰাকী হাই প্ৰফাইল নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ চলিছে দেওবাৰে ঝাৰখণ্ড আৰু পশ্চিমবংগত প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভা ঝাৰখণ্ডৰ জামশেদপুৰত মোদীৰ নিৰ্বাচনী প্ৰচাৰ পশ্চিমবংগৰ পুৰুলীয়া বিষ্ণুপুৰ মেদিনীপুৰতো প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বহিৰাজ্যত ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বিহাৰৰ পিছত দেওবাৰে পশ্চিমবংগত মুখ্যমন্ত্ৰীৰ সভা প্ৰচাৰৰ পশ্চিমবংগৰ সন্দেশখালী দমদম আশিক নগৰত মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী সভা জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত দৰ্শকৰ ৰেইন ডান্স একাংশ দৰ্শকে বোকা নৃত্য কৰিলে জুবিনৰ গীতৰ তালে তালে বাইহাটা চাৰিআলিৰ চাংচাৰী জুবিন গাৰ্গৰ সংগীতানুষ্ঠান ইটোৰ পিছত সিটো গীত গাই মন্ত্ৰমুগ্ধ কৰিলে দৰ্শকক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আধিপত্য বিস্তাৰৰ যুঁজত দুটাকৈ গড় যুঁজৰ পাছত তৰানৰা চিগি পলায়ন কৰিছে পৰাজিত হোৱা গড়টোৱে পিছে পিছে খেদি গৈছে বিজয় গড়টোৱে দুই গড়ৰ মাজৰ যুঁজ থৰ লাগি চাই থাকিল দল হৰিণাৰ জাকে কেমেৰাত আবদ্ধ হৈছে এটা দৃশ্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ সজাগতামূলক চাইকেল ৰেলী উলিওৱা হ'ল চাইকেল ৰেলীত অংশগ্ৰহণ 8গৰাকী প্ৰকৃতি প্ৰেমীৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চল সংৰক্ষণ আৰু বিশ্ববিখ্যাত এশিঙীয়া গঁড়ৰ সুৰক্ষাৰ বাবে এই ৰেলী গহপুৰৰ প্ৰকৃতি প্ৰেমী বকুল গগৈৰ অভিনৱ প্ৰয়াস বৰিগাঁৱৰ গহপুৰ পক্ষী উদ্যানত নিৰ্মাণ কৰিছে প্ৰায় 120 ফুট দৈৰ্ঘৰ বৰালি মাছৰ প্ৰতীক উজানৰ মাছ ধৰা বন্ধৰ সজাগতা বৃদ্ধিৰ বাবে এই পদক্ষেপ বকুল গগৈৰ প্ৰতিবছৰৰ দৰে এইবেলিও মহানগৰীৰ গোপাল থানস্থিত গজেন এনক্লেভত আয়োজন কৰা হৈছে চতুৰ্থ বাৰ্ষিক ৰঙালী বিহুটি গজেন এনক্লেভৰ আৱাসী তথা স্থানীয় ৰাইজে একেলগে মিলি তেওঁলোকৰ প্ৰচেষ্টাত ৰঙালী বিহু অনুষ্ঠানৰ আয়োজন কৰিলে ভিৰ কৰিলেহি অজস্ৰজনে আই আই টি গুৱাহাটীৰ বিশেষ কৰ্মশালা দুদিনীয়াকৈ অনুষ্ঠিত ভাৰতৰ নতুন অপৰাধীৰ ন্যায় প্ৰণালীৰ ওপৰত এক প্ৰগতিশীল খোজ শীৰ্ষক কৰ্মশালাখন ভাৰত চৰকাৰৰ আইন আৰু ন্যায় মন্ত্ৰণালয়ৰ উদ্যোগত তথা অসম চৰকাৰৰ সহযোগত এই কৰ্মশালা হাৰগিলা বাইদেউ হিচাপে পৰিচিত ডঃ পূৰ্ণিমা দেৱী বৰ্মনক লৈ উৎফুল্লিত হাজোৰ দদৰা পচৰীয়া অঞ্চলৰ বাসিন্দা পচৰীৰ ৰাজহুৱা সম্বৰ্ধনা পৰিৱেশ কৰ্মীগৰাকীলৈ আৰু দুষ্প্ৰাপ্য হাৰগিলাৰ সংৰক্ষণৰ বাবে পূৰ্ণিমা দেৱী বৰ্মনে লাভ কৰিছে 2024 বৰ্ষৰ গ্ৰীণ অস্কাৰ গোল্ড সন্মান ডিগবৰ মুলিয়াবাৰী খেলপথাৰত বদলা পদ্ম আতাৰ আৱিৰ্ভাৱ মহোৎসৱৰ দ্বিতীয়টো দিনা সত্ৰ নগৰীলৈ পৰিণত হ'ল ডিগবৰ চহৰ শংকৰী সংস্কৃতিৰ গীত নৃত্যত মুখৰ মহোৎসৱস্থলী 1000 শিশুৰ কৃষ্ণ নৃত্য আকৰ্ষণ কৰিলে হাজাৰ হাজাৰ উপস্থিত দৰ্শকক গহপুৰত থলুৱা খাদ্য প্ৰস্তুতিৰে জীৱন জীৱিকাৰ সন্ধান মুকলি কৰিছে অঞ্চলবাসীৰ মাজত এগৰাকী কৰ্মোদ্যমী মহিলা হিচাপে পৰিচয় লাভ কৰিছে গহপুৰৰ চাৰেঙীয়াৰ জোনালী শইকীয়া নামৰ মহিলাগৰাকীয়ে নিজে পিঠা লাৰু জলপান প্ৰস্তুত কৰি অসমৰ লগতে বিক্ৰী কৰিছে অৰুণাচল প্ৰদেশৰ বজাৰতো কৃষি বিভাগৰ গাফিলতি লোকচানৰ সন্মুখীন হৈছে ওদালগুৰিৰ উদীয়মান কৃষক ফক্সটেইল মিলেটৰ খেতি কৰি বিপদত পৰিছে ৰামলাল মাহাতো খেতিয়কগৰাকী উৎপাদিত ধান বিক্ৰীৰ বাবে বজাৰ পোৱা নাই কৃষকজনে ধান বিক্ৰীৰ বাবে কৃষি বিভাগৰ সৈতে চুক্তি কৰিছিল কৃষকজনে জলসিঞ্চন বিভাগৰ সৌৰ শক্তি চালিত জলসিঞ্চন আঁচনিৰ জৰিয়তে প্ৰথমবাৰৰ বাবে পথাৰৰ পানী যোগান কৃষকক হাঁহি বিৰিঙিছে কলিয়াবৰৰ শিলঘাটৰ মাউটগাঁৱৰ কৃষকৰ মুখত গভীৰ নলী নাদ আঁচনিখনৰ জৰিয়তে 10 হেক্টাৰ কৃষিভূমিত বড়ো ধানৰ খেতি যোগান ধৰা হৈছে পানী শিৱসাগৰ জিলাৰ নিমুগুৰিৰ এগৰাকী প্ৰতিভাৱান ভাস্কৰ্য শিল্পীৰ অনুপম সৃষ্টিয়ে আকৰ্ষণ কৰিছে সকলোৰে দৃষ্টি ভাস্কৰ্য শিল্পীগৰাকীৰ নাম পংকজ ৰাইডঙীয়া পেলনীয়া কাঠ বাঁহৰ টুকুৰাৰে প্ৰস্তুত কৰিছে বিভিন্ন ধৰণৰ সামগ্ৰী কলিয়াবৰৰ ঘাইপথৰ মৃতদেহ উদ্ধাৰ হাতীগাঁৱৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত উদ্ধাৰ কৰা হৈছে মৃতদেহটো লোকজন নিশা কোনো বাহনৰ খুন্দাত নিহত হোৱাৰ সন্দেহ কৰা হৈছে স্থানীয় ৰাইজৰ খবৰৰ ভিত্তিত মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে
Swati Maliwal Kandor, Todontar Babe Mukhyamantri Arvind Kejriwalor Bahogrihot Arokhir Dol Atirikta DCP Anshita Chepialor Netritot Obhijan Solale Arokhir Doltre Ghotonat Arokhire Arokhye Greptar Korisile Kejriwalor Byaktigoto Sahayok Bibhav Kumaro Landing Rail Station of Brihat Parimanor Barmi Supari Hol Jobdo Namanimo Agartala Shalda Kanchanjanga Express Or Pra Jobdo Korise Barmi Supari Kini 22 Ta Bostra Jobdo Kora Hoise 70 KG Barmi Supari Ghotonat Greptar Hoa Nai Kono Sarbrahkari Muzaffarpurat Mukhyamantri Dr. Himanta Biswa Sarmar Nirbachoni Prosar BJP Prarthi Dr. Raj Bhushanor Somorthonot Sobhat Bhag Lole Mukhyamantri Dr. Himanta Biswa Sarmar Upanirbachonok Loi Bongaigaon Arambho Hoise Sarsa Itimoddhe Fonibukan Chaudhury Joy Nichito Hole Bidhanaba Somostitut Onushtito Hobo Upanirbachon Somostitut Prarthitwa Dorot Ase Fonibukan Chaudhury Patni Diptimoy Chaudhury Nam অসমৰ চাৰিটা সমষ্টি জয় দাবী কৰিছে কংগ্ৰেছে জোৰহাটত গৌৰৱ গগৈৰ জয় নিশ্চিত বুলি দাবী কৰি বিউৰী দলপতি দেৱব্ৰত হৈকিয়াই কৰিলে মন্তব্য নগাঁও ধুবুৰী আৰু কৰিমগঞ্জতো কংগ্ৰেছৰ প্ৰাৰ্থী জয় হোৱাৰ ভৱিষ্যতবাণী কৰিছে দিল্লীত কানায়া কুমাৰক আক্ৰমণৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া গৌৰৱ গগৈৰ ঘটনা কঠোৰ ভাষাৰে গৰিহণা আক্ৰমণকাৰী দুটা বিজেপি প্ৰাৰ্থী গৰাকীৰ ঘনিষ্ঠ অভিযোগ বুলি অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছৰ নেতা গৰাকীয়ে BJP দলীয় সন্তুষ্টিক লৈ প্ৰতিক্ৰিয়া বিৰোধী দলপতি দেৱব্ৰত হৈকিয়াৰ BJP RSSৰ দৰে নীতি আদৰ্শ থকা লোকসকলৰ বাবে বাধ্যত পৰিহে একাংশ BJP যোগদান কৰা বুলি মন্তব্য দেৱব্ৰত হৈকিয়াৰ এইসকলৰ বাবে BJP সংঘাত পা বুলি মন্তব্য কৰিছে শোণিতপুৰ জয়ক লৈ প্ৰবল আত্মবিশ্বাসী কংগ্ৰেছ পাৰ্টি প্ৰেমলাল গঞ্জু বিকল্প চিন্তাৰে ৰাজে কংগ্ৰেছক ভোট দিয়া বুলি মন্তব্য কৰিছে জয় হলে লোকসভা সমষ্টিটোৰ সমস্যাখিনি সংসদত হজৰে উত্থাপন কৰাৰ প্ৰতিশ্ৰুতি দিছে Anand Mishra Birudhe Prakton IPS Anand Mishra Robhijuk Bihar or Baksar Homostri Niroliyo Prathi IPS Anand Mishra Eke Namore Anejan Anand Mishra Birudhe Nirbasuni Asaran Bidhi Bhayankar Ulonghonor Bhayankar Obhijuk Uthapon Korise Prakton IPS or Bikhoyogorakiye Uttar Pradeshot Kendriya Grihamantri Amit Shahar Nirbasuni Prosar Amethi Homostrit Amit Shahar Bikhal Road Show Kendriya Mantri Tatha Homostritur Prathi Amit Shahar Hoi Prosar Korile Amit Shahe BJP Nikhidho Kori Barisok, Mumbai, India Alliance or Hongbad Melot, Uddhav Thackeray, Bishwa Montabia, BJP Rashtriya Sabhapati, JP Nadda, Bottom and BJP, RSS or Projan, Nibili Kora Montabia, Adhori, Kole, BJP and Nikhidho Kori Barisoku. Rongia Thana, Uttar Pradesh City, Premikok, Hotia, Premika Hotia Kori, Aroki Thanad, Atmahomopon Kori, Premike, Ujuk Hotia Kari, Tofuel Ali, Rongia, Bhatkusi, Pelai Tosil Mitode, Mita Juboti Koriaki, Sania Rabeko. লংকার নখুতিত মাটিৰ হিমাক লৈ দুই পক্ষৰ মাজত লাগিল ভয়ংকৰ মারপিট ঘটনা নিহত এগৰাকী মহিলা সমর আলী আৰু জামাল আলীৰ পৰিয়ালৰ মাজত সংঘাত নিহত মহিলা গৰাকী সমর আলীৰ পত্নী সফিয়া খাতুন ঘটনাৰ তদন্ত আৰক্ষী মহানগৰ সানমাৰি আৰক্ষী জালা চাইটা কৈ গভাই সুৰ সুকেটাৰ পৰা আৰক্ষী জব্দ কৰিছে বহুত সুৰি সামগ্ৰী ধৃত সুৰকেটা আব্দুল করিম সারব্রত আলী মনি আলী আৰু সৰিফুল আলী নুনমাটি আৰক্ষীৰ নুনমাটি নেপালী চকৰ পৰা আৰক্ষী গ্ৰেপ্তাৰ কৰিছে দুধৰ্ষ সুৰকেটাক মৰণত কুটি পৰা পৰি 60 বছৰীয়া বৃদ্ধা গৰাকীৰ মৃত্যু মৃত মহিলা গৰাকী মাহমৰাৰ জেলুকনিগাৰ জয়মতী বালিকা দাস আৰু হেলাইগুৰিৰ পৰা গৰাকী মহিলাৰ কৈতে স্কুটিত উঠি জেলুকনি গাঁৱলৈ গৈছিল বৃদ্ধা গৰাকী গোৱালপাৰাৰ বলপতাত ভয়ংকৰ দুৰ্ঘটনা দলংৰ ৰেলিং ভাঙি তলত সোমাল গৈ পৰিল গৈ চাৰিচকীয়া বাহনখনত থকা চালক হৈতে পাঁচ গৰাকী আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কুকৰাজৰৰ সেনফাংগুৰিৰ আছিয়াবাৰী ৰাষ্ট্ৰীয় ঘাইপথত বাছ দুৰ্ঘটনা দুৰ্ঘটনাটোৰ ফলত অতি কমেও 42 গৰাকী কৈ যাত্ৰী কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতি থকা ৰেলিংত খুন্দা মাৰিছিল বাছখনে পশ্চিমবংগৰ দিশৰ পৰা আহিছিল যাত্ৰীবাহী বাছখন হাইলাকান্দি পথ দুৰ্ঘটনাত মৃত্যু জিলা আয়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী মৃত লোকজন সৌমেন ঘোষ কৰ্তব্যৰ পৰা ঘৰলৈ যোৱাৰ পথতে ই ৰিক্সাৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল লোকজন শনিবাৰে শিলচৰ মেডিকেল কলেজৰ চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটিলে ডিগবৈ সৃষ্টি বদলা আতাৰ জন্মোৎসৱ সত্ৰ নগৰীলৈ পৰিণত ডিগবৈৰ মুলিয়াবাৰীৰ খেলপথাৰ শনিবাৰৰ পৰা 20 মে লৈকে ডিগবৈ মুলিয়াবাৰী খেলপথাৰত অনুষ্ঠিত বদলা পদ্ম আতাৰ 478 সংখ্যক জন্মোৎসৱ আৰু সমন্বয় সংস্কৃতি সমাৰোহ নলবাৰী পানীগাঁওস্থিত দিল্লী পাব্লিক ছেকেণ্ডেৰী স্কুলত সম্বৰ্ধনা অনুষ্ঠান চিবিএছই পৰীক্ষা বিদ্যালয়খনত উত্তীৰ্ণৰ হাৰ হৈছে 100% সফলতা লাভ কৰা 16 গৰাকী ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা বিহিত ধৰণে জ্ঞাপন কৰিছে বিদ্যালয় কৰ্তৃপক্ষই বাক্সা বড়ো মাধ্যম দিবস পালন কৰা হৈছে বাক্সাৰ হালবাৰীত হালবাৰী জিলা বড়ো সাহিত্য সভাৰ উদ্যোগত উদযাপন কৰা হয় 61 সংখ্যক বড়ো মাধ্যম দিবস অনুষ্ঠান অনুষ্ঠিত হয় পতাকা উত্তোলন মন্ত্ৰী প্ৰজ্বলন পুষ্পাঞ্জলি তৰ্পণ মত বিনিময় আদি বিভিন্ন কাৰ্যসূচী কোকৰাঝাৰৰ UN একাডেমীৰ প্ৰাংগণত 61 সংখ্যক বড়ো মাধ্যম দিবস উদযাপন কৰা হৈছে কাৰ্যসূচীত মুখ্য অতিথি হিচাপে উপস্থিত থাকে বিটিচি প্ৰধান প্ৰমোদ বড়ো আৰু চিম্বৰ গাঁৱত বড়ো সাহিত্য সভাৰ দিনজোৰা কাৰ্যসূচী রোটারি ক্লাবৰ প্ৰশংসনীয় পদক্ষে কামৰু কাৰ্বি আংলং আৰু বাক্সা জিলাৰ মুঠ 50 গৰাকী বিশেষভাৱে সক্ষম লোকক প্ৰদান কৰা হৈছে হুইল চেয়াৰ 42 নম্বৰ ৱাৰ্ডৰ পাৰিখন মাছুমা বেগমৰ মহানুভৱতা দুৰ্ঘটনাত পতিত হোৱা লোকক নিজে বাহন চলাই লৈ গ'ল হাস্পতাললৈ কিয়নো ৰাজপথত কৃত্ৰিম বানপানীৰ বাবে অহা নাছিল এম্বুলেন্স পিৰামল ফাউণ্ডেশ্যনৰ উদ্যোগত বাক্সাৰ একলব্য আদৰ্শ আৱাসিক বিদ্যালয় বিনামূলীয়া চিকিৎসা শিবিৰৰ আয়োজন কৰা হৈছে
জুবিনৰ সংগীত অনুষ্ঠানৰ চুকুৰালি মঞ্চৰ সন্মুখৰ পৰা ভিডিঅ' কৰাত ব্যস্ত থকা দেখা গ'ল ধুবুৰী প্ৰাৰ্থী গৰাকী গোসাগৰ লালপুৰত অঘটন বস্ত্ৰপাতৰ মৃত্যু তিনিটা গৌধনৰ গোহালিত বান্ধি থোৱা অৱস্থাতে মৃত্যু কাকোৱালি ললে গৌধন কেইটাই কলাক্ষেত্ৰত নৰ্থাৰ্ণ কলা নিকেতন গুৱাহাটীৰ উদ্যোগত হাততে সংখ্যা সত্ৰীয়া মৃত সম্ভাৰ 2024 আৰু সংগীত চূড়ামণি গুৰু আনন্দ মোহন ভাগৱতী বঁটা প্ৰদান কাৰ্যসূচী অনুষ্ঠিত হৈছে সপত্নী মহাদেৱৰ আশীষ ললে দেৱব্ৰত শইকীয়াই তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত উপস্থিত হল দেৱব্ৰত শইকীয়া মন্দিৰত পূজা অৰ্চনা আগবঢ়ালে কামনা কৰিলে প্ৰাৰ্থনা কৰিলে মাজুলীৰ গড়মূৰ সত্ৰত আশীষ ললে গৌৰৱ গগৈয়ে সত্ৰত শেৱালী সত্ৰাধিকাৰৰ সৈতে মত বিনিময় কৰিলে কংগ্ৰেছৰ নেতাগৰাকীয়ে কাজিৰঙাত টুপিমুৰীয়া বান্দৰৰ জাকে আকৰ্ষণ কৰিছে পথচাৰী গুঢ়াপাহাৰ বনাঞ্চলৰ দেওচুৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত প্ৰায় দেখা পোৱা যায় টুপিমুৰীয়া বান্দৰৰ জাক তীব্ৰবেগী যান বাহনে ভাবুকি কঢ়িয়াইছে দুষ্প্ৰাপ্য কেপ লেংকুৰৰ জীৱনলৈ পদুমফুলৰ ঠাইৰে স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে মণিপুৰৰ এগৰাকী মহিলাই হিজাম ৰঞ্জনাৰ পদুমৰ ঠাৰিৰ খাদ্য সামগ্ৰীয়ে বজাৰ দখল কৰিবলৈ সক্ষম হৈছে ব্যাপক সুনাম বুটলিছে তিতাবৰৰ মহিমাবাৰী গাঁওবাসীয়ে উদযাপন কৰিলে গাঁওখনৰ সোণালী জয়ন্তী বৰ্ষ সাতদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে প্ৰথম দিনা উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা 1974 চনত স্থাপন কৰা হৈছিল গাঁওখন এবাৰ ব্যৱহাৰ্য সামগ্ৰীৰ কেইবাবাৰো ব্যৱহাৰ কৰা হৈছে পলাকবাৰী পাৰ্লিত প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ড আৰু পৌৰসভাৰ অভিযান চলিল শ্ৰীবিনায়ক পলিপেক নামৰ উদ্যোগৰ পৰা অভিযান কৰা দলটোৱে জব্দ কৰিছে কাৰ্টনে কাৰ্টনে কিছু সামগ্ৰী ক্ৰমান হেৰাই যাবলৈ ধৰা লোকবাদ্যসমূহ সংৰক্ষণ আৰু সংবৰ্ধনত ব্ৰতী হৈছে এগৰাকী বিশেষ ব্যক্তি লোকবাদ্য দোতৰা নিৰ্মাণত ব্ৰতী বাক্সা ভূপেন দাস 7 শতাধিক দোতৰা নিৰ্মাণ কৰি বিক্ৰী কৰিবলৈ সক্ষম হৈছে ভিন্ন প্ৰজাতিৰ তৰমুজৰ খেতিৰে চৰ্চাত আছে প্ৰগতিশীল যুৱক কৃষক শৰত বৰুৱা জামুগুৰিহাটৰ চামধৰাত হালধীয়া সেউজীয়া আদি ৰঙৰ তৰমুজ খেতিৰে ভৰি পৰিছে বজাৰ